Hello everyone, welcome back to my YouTube channel. Today I am going to straightener. I straightener. I am straight. I am video. I am going to straightener. I am straightener. I am going to straightener. Order কৰিছিলোঁ অলপ দিনৰ আগতে ভাবিলোঁ ৰিভিউটো দি দিওঁ আৰু আপোনালোকে দেখাই দিছোঁ ডাইৰেক্ট চুলিখিনি চাও কিমান ধুনিয়া হেৰি হৈছে মোৰ এফালৰ এখিনি চুলি আৰু এফালে কৰাখিনি ইয়া আপোনালোকে মানে মই ডাইৰেক্ট লাইভে দেখাই দিছোঁ কৰিয়ে দেখাই দিছোঁ উলাই লোৱাৰ আগত ভাবিলোঁ ষ্ট্ৰেট কৰি লওঁ আৰু দেখাই দিওঁ পেকৰ মাইডিয়া ষ্ট্ৰেটনাৰডাল দেখাই দিম আৰু কি কি ইয়াতে হেৰি আছে এখিনিও দেখাই দিম বৰাবৰ চাই থাকক এডাল আছে ষ্ট্ৰেটনাৰডাল বেগাৰ আৰু মানে কম দামত এডাল খুব ভাল স্ট্রেটনার বলি কব লাগিব যেটুকে ইয়াতে বহুত কেটা মানে ভাল ফিচার্স আছে এয়া দিছে সেরামিক কোটেড প্লেটস আৰু কুইক হিট আপ ইন 60 সেকেন্ডস আৰু স্টাইলিং টেম্পারেচার 200 ডিগ্রি সেলসিয়াস আৰু লগতে আছে ইয়াতে 2 ইয়ার্স ওয়ারেন্টি আৰু লগত এটা বহুত ভাল বস্তু হৈছে যেটো কোনবল মানে লক কৰি ৰাখিব পাৰি মই দেখাই আছো ৰব তাকে এটা খুলি গলে কিছনে ইয়াতে এনেকে টিক কৰি আমাৰ প্রেস কৰি দিলে এটো খুল খাই গল মানে ৰাখিবলে যেটোকে স্পেচৰ খুব প্ৰয়োজন হৈ যায় কাৰণে এনেকে লক সিস্টেমটো ব্যৱহাৰ কৰা হৈছে ইয়াতে আৰু খুব ভাল হয় এতিয়া বলক ইয়াতে কৰি দেখাও ভেগা আৰু এটো অনলাইন মানে প্ৰাইচটোটো ইয়া অকমান বেছিয়ে হয় বাৰু হলেও মানে অনলাইন যেটোকে আছিলে অলপ প্ৰাইচটো কমে আছিলে আৰু কিমান আছিলে দেখাই দিছোঁ ৰব প্ৰাইচটো আছিলে ইয়া 1099 মানে 1100 আৰু কিন্তু মই এটো প্ৰাইচ 600 মানতে পাইছোঁ 600 মানতে পাইছোঁ এই ইয়াত লিখা আছে চাওক Power indicator light as well. Jeta on kori bo light eta jolibo. Easy lock system. Eta lock koribo pari. Aru 360 swivel cord is etut. Etu apni eneke neke jun phale morji efale gurai dibo pare asle etu. Etu karone khub etal bhal hoy. To bolok dekho ma je kene koi ma straight kori dekhilo. He asa vegar straightener diye kori sile bau kori sile. Kene ba laise? Tuni asa na? Accha. Aru bolok taiyo kori asa hidale diye. Te yare ma review to dibuli bhabilo aru sobore sobei koise bhal hoyse. Hey, I'm Barish. Like, ni who dunia hose mane? Because dunia look like is aro bhal like sa sake. Ek kori yese. He dunia mega mega ek kori diya se avak. Avar shuli kini abar dekha ha aro. Avar kini ta sai logenu ka hoye se. Iya ek bar. আৰু আপোনালোকে মন কৰিছেনে জানো এয়া চুলি ষ্ট্ৰেটনাৰ ইউজ কৰাৰ পিছত আসলতে মই বেলেগে কিভাবে নাজানো কিন্তু মই বেছি ষ্ট্ৰেট হলে ভাল নাপাও অলপ নেচাৰেল লুকছ এটা যদি দিয়ে তেতিয়া ভাল লাগে ষ্ট্ৰেটনাৰ বৰে বেছি যদি ষ্ট্ৰেট হৈ যায় মানে কম পাই যায় নো ষ্ট্ৰেটনাৰ মাৰি আছে বুলি এখিনি অলপ নেচাৰেল টাইপ লাগিছে যদি লয় তেতিয়াহ'লে মই লিংকটো নিদিওঁ লিংকটো কি দিম আৰু চাৰ্জ কৰিলে হৈ গ'ল নামটো মই কৈ দিছোঁ ভালকৈ সেয়াই আৰু আজিৰ ৰিভিউটো আছিলে ভেগা ষ্ট্ৰেটনাৰৰ ওপৰত কেনেকুৱা লাগিলে ভিডিঅ'টো ক'ব